আপোনালোকৰ ঘৰত এনেকুৱা চাইকেল আছেনে? নিশ্চয় থাকিব। কিন্তু আজিকালি এনেকুৱা ধৰণৰ চাইকেল কোনে চলায়? কিন্তু এনেকুৱা চাইকেল এখনক আমি যদি এখন বাইক লৈ ৰূপান্তৰিত কৰিব পাৰি, তেতিয়াহ'লে কোনে নচলাব? তো এই ভিডিঅ'টোত মই আপোনালোকক এই চাইকেলখনৰ পৰা এখন এনেকুৱা ধুনীয়া বাইক বনাই দেখুৱাম। আপোনালোকেও ইচ্ছা কৰিলে এনেকুৱা মাধ্যমত এই বাইকখন বনাব পাৰে। তো লাষ্ট ভিডিঅ'টোত মই জাষ্ট আপোনালোকক দেখুৱাইছিলোঁ যে এই চাইকেলখনত এখন চিম্পল এটা মটৰ লগাই কেনেকৈ ই ৰানিং কৰিব পাৰি, কেনেকৈ চলাব পাৰি। তো এই ভিডিঅ'টোত আপোনালোকে মডিফিকেশ্যন চাওক যে চাইকেলখনক এখন নৰ্মেল আমি ৰাস্তা ঘাটে যি বাইক দেখোঁ তেনেকুৱা এটা মডিফিকেশ্যন কেনেকৈ কৰিব পাৰি। আৰু ইয়াতে বিশ্বাস কৰক যি বস্তু ব্যৱহাৰ কৰা হ'ব সম্পূৰ্ণ ঘৰুৱা, মানে বাল্টি চৰিয়া এনেকৈ হাবি জাবি কিবা কিবি বস্তু প্লাষ্টিক কাৰ্ডবৰ্ড এইবোৰেদি বনোৱা হ'ব। চ' ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, তো শেষলৈকে চাই থাকিব বুলি আশা কৰিলোঁ। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ' অসমীয়াতে চোৱাৰ কাৰণে।
এয়া অলমোষ্ট কমপ্লিট হৈ গ'ল আপোনালোকে দেখিবলৈ পাইছে বডিৰ কাম শেষ কমপ্লিট এতিয়া কালাৰিং কৰিব আছে কিছুমান ফিনিচিং টাচেছ দিব আছে অকমান ডিজাইন কৰিব আছে আৰু তাৰ পিছত হ'ব ফাইনেল লুক তো নেক্সট ভিডিঅ'ত আপোনালোকে সেইখিনি দেখা পাব এইটো ভিডিঅ'ত অকমান আপোনালোকক মই এইখন চলাই দেখাওঁ যে কেনেকৈ চলে সব বেটাৰী আপোনাৰ গোটেইখিনি কানেকশ্যন কণ্ট্ৰলাৰ গোটেইখিনি লগোৱা হৈছে স্পীডোমিটাৰো লগোৱা হ'ব বাৰু নেক্সট ভিডিঅ'ত তো আপোনালোকে দেখিবলৈ পাব নেক্সট ভিডিঅ'ত আজি অকমান ইয়াৰ ৰাইডিংটো চাওক যে এইখন কেনেকৈ চলে তো বলক এইখন আমি এতিয়া বাহিৰত লৈ যাওঁ আৰু আপোনালোকক দেখাই দিওঁ যে ই চলে কেনেকৈ কেনেকুৱা লাগিছে মোক বাইকখন আপোনালোকে প্লিজ কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগে আৰু এনেকুৱা ভিডিঅ' আপোনালোকে যদি অসমীয়াতে চাই থাকিব বিচাৰে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব চ' আজিলৈ ইমানে লগ পাইছোঁ নেক্সট